নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, ৰাতিপুৱাতে আপোনালোকক এটি ভাল খবৰ দিব বিচাৰিছোঁ, লগতে এটি বেয়া খবৰ দিব বিচাৰিছোঁ। এই দুয়োটা খবৰ মিউচুৱেল ট্ৰেঞ্চফাৰৰ লগত জড়িত। মিউচুৱেল ট্ৰেঞ্চফাৰত যিসকলে এপ্লাই কৰিছিল তেওঁলোকৰ কাৰণে ভাল খবৰ। ভাল খবৰটো হৈছে অৰ্ডাৰবিলাক কালিৰ পৰা ওলাবৰ কাৰণে আৰম্ভ কৰিছে, আৰু এই অৰ্ডাৰখনত আপোনালোকৰ সুন্দৰকৈ লিখা আছে যিখন স্কুলৰ কাৰণে এপ্লাই কৰিছিল বা যাৰ এগেইনষ্টত এপ্লাই কৰিছিল তাত আপোনালোকে যাব পাৰিব বা কামখিনি হ'ব। এতিয়া মিউচুৱেল ট্ৰেঞ্চফাৰৰ লগত জড়িত বেয়া খবৰটো হৈছে, যদি আপুনি কিবা কাৰণত মিউচুৱেল ট্ৰেঞ্চফাৰৰ কাৰণে এপ্লাই কৰিছিল আৰু আপোনাৰ অৰ্ডাৰ ওলাল, কিবা কাৰণত যদি আপোনাৰ যিজন পাৰ্টনাৰজনে যাব অনিচ্ছুক হয়, তেওঁ যদি ইতিমধ্যে চাকৰিৰ পৰা ৰিজাইন কৰিছে তেতিয়াহ'লে, বা কিবা কাৰণত সেই পোষ্টটো তেখেত বৰ্তমান নাই, তেতিয়াহ'লে আপুনি যদিও অৰ্ডাৰ ওলোৱাৰ পিছত নতুন বিদ্যালয়ত গৈ জইন কৰে, কিন্তু পৰৱৰ্তী পৰ্যায়ত আপোনাৰ যদি পাৰ্টনাৰজনে সেই আপোনাৰ বিদ্যালয়খনত আহি জইন নকৰে তেতিয়াহ'লে পুনৰ আপোনাক কি কৰা হ'ব, পুৰণা বিদ্যালয়খনলৈকে ঘূৰাই পঠোৱা হ'ব। টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি ছাৰ বাইদেউসকল ভালদৰে জানি লওক। দুটা কথা ষ্ট্ৰিক্টলি কোৱা হৈছে যে কি ইয়াতে এই মই সেইখিনি কথা কৈ দিবৰ কাৰণে চেষ্টা কৰিম। প্ৰথম পইণ্টটো হৈছে যিসকল শিক্ষকৰ মিউচুৱেল ট্ৰেঞ্চফাৰৰ অৰ্ডাৰ ওলাইছে, অৰ্ডাৰ ওলোৱাৰ দিনৰ পৰা 37 দিনৰ ভিতৰত তেওঁলোকে কি কৰিব লাগিব, জইন কৰিব লাগিব, আৰু লাষ্ট 31 জুলাইৰ ভিতৰত তেওঁলোকে কি কৰিব লাগিব, জইন কৰিব লাগিব। এইটো 1 নম্বৰ কণ্ডিশ্যন। 2 নম্বৰ কণ্ডিশ্যনটো হৈছে তেওঁলোকে সেই বিদ্যালয়খনত ছিনিয়ৰিটি ক্লেইম কৰিব নোৱাৰিব। দি টিচাৰ কেন নট ক্লেইম ছিনিয়ৰিটি অভাৰ দি এক্সিষ্টিং ষ্টাফ। গতিকে ষ্টাফটোৰ ক্ষেত্ৰত ওপৰত গৈ তেখেতে কি কৰিব নোৱাৰিব, ছিনিয়ৰিটি ক্লেইম কৰিব নোৱাৰিব। যিকোনো সময়তে তেওঁলোকক যদি বিদ্যালয়খনত পি টি আৰ নাথাকে বা আন কিবা কাৰণত তাৰ পৰা বেলেগ ঠাইলৈকে ট্ৰেঞ্চফাৰ দিব পৰা যাব। 2 নম্বৰ পইণ্টটো হৈছে যদি কিবা কাৰণত আপোনালোকৰ বিদ্যালয়ত এই পাৰ্টনাৰজনে ৰিটায়াৰমেণ্ট হয়, মৃত্যু হয়, বা নট উইলিং টু জইন কৰিবৰ কাৰণে ইচ্ছুক নহয়, তেতিয়াহ'লে আপোনাৰ যিখন মিউচুৱেল ট্ৰেঞ্চফাৰৰ অৰ্ডাৰখন কেঞ্চেল হ'ব, পুনৰ আপুনি পুৰণা বিদ্যালয়খনলৈকে ঘূৰি আহিব লাগিব। 3 নম্বৰটো কথা হৈছে যদি আপোনাৰ বিদ্যালয়খনৰ বহুতো এনেকুৱা ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে, এমালগেমেশ্যন হৈছে, মিউচুৱেল ট্ৰেঞ্চফাৰ এপ্লাই কৰাৰ সময়ত এমালগেমেশ্যন নাছিল, পৰৱৰ্তী পৰ্যায়ত এমালগেমেশ্যন হৈছে, তাক লৈ কোনো সমস্যা নাই, যদি আপোনাৰ মিউচুৱেল ট্ৰেঞ্চফাৰ অৰ্ডাৰ ওলাইছে আৰু অৰ্ডাৰ ওলোৱা বিদ্যালয়খন যদি এমালগেমেটেড হৈছে, তেতিয়াহ'লে যিখন বিদ্যালয় এমালগেমেটেড হৈছে বা মানে যিখন বেছ স্কুল তাত গৈ আপুনি জইন কৰিব লাগিব। তাৰপিছত আপুনি জইন কৰাৰ পিছত আপুনি পৰ্টেলত কি কৰিব লাগিব, লগইন কৰি আপোনাৰ নাম, নতুনকৈ জইন কৰা স্কুল, এই বিফৰ ড্যুৰিং দিয়া চেলাৰী, দৰমহা পোৱাৰ আগতে কি কৰিব লাগিব, আপোনাৰ নাম বা কোন স্কুলত জইন কৰিলে, এনেকুৱা ধৰণৰ কিছু তথ্য মিউচুৱেল ট্ৰেঞ্চফাৰ যিটো পৰ্টেল অৰ্থাৎ HRMSৰ যিটো পৰ্টেল তাত গৈ আপুনি এণ্ট্ৰি কৰিব লাগিব। যদি কিবা খেলি মেলি পায়, যদি আপোনাৰ ভুল তথ্য প্ৰমাণিত হয় বা মানে কিবা এই অনৈতিক মানে ধৰক নীতিগত নীতি বহিৰ্ভূত কাম যদি আপুনি কৰা দেখা যায় ডকুমেণ্টছৰ ক্ষেত্ৰতে হওক বা আন ক্ষেত্ৰত হওক, আপোনাক মানে কি কৰা হ'ব, এই মানে পুনৰ নতুন পুৰণা স্কুলখনলৈকে ঘূৰাই অনা হ'ব। ধৰা হ'ল আপুনি কিবা চাকৰিত ফাঁকি দিছে, চাৰ্টিফিকেট ভুলকৈ দিছে, বা এনেকুৱা ধৰণৰ ভুল তথ্য দি আপুনি যদি এমালগেমেটেড কি বুলি কয় মিউচুৱেল হ'ল, তেতিয়াহ'লে আপোনাৰ কি হ'ব, পুৰণা বিদ্যালয়খনলৈকে পুনৰ ঘূৰাই অনা হ'ব আৰু কোনো ধৰণৰ TA দিয়ে দিয়া নহ'ব। আৰু জইন কৰিব যাওঁতে হওক বা আন ক্ষেত্ৰত কোনো ধৰণৰ TA দিয়া নহ'ব। গতিকে ছাৰ বাইদেউসকল কথাখিনি জনালোঁ আপোনালোকে।